হেল্ল' বন্ধুসকল, আপোনালোকক মোৰ ইউটিউব চেনেল ফিলোচফ মিশ্ৰলৈ স্বাগতম জনাইছোঁ। ত' আজি এটা আমাৰ খানা আছে, তামাম খানা। খানাৰ আয়োজনৰ মূল কথা হ'ল, দুৰ্গা পূজা গ'ল কিন্তু আমাৰ কাৰোৰে ঘৰলৈ যোৱা নহ'ল। গতিকে এটা খানা আয়োজন কৰা হৈছে স্থাপকতে মিলি। এটা ছাগলী অৰ্ডাৰ কৰা হৈছে, ইতিমধ্যে ছাগলী বেপাৰী আহি গৈছে। গতিকে বলক মাংসটো আগত আনিব। এইকেইটা ক'লোঁ যে কেইদিনমান চাই ল, ভাত খাইছ কি? ভাত মাত খাইলে ছেলেটা এবাৰ তাৰমানে না যাও খাই থৈছো ন ৰম যাও পাৱাৰ পাৱাৰ গৈছি খাইব পাৱাৰ কম কাটটা কিতে তোৰ এয়া আমাৰ দাস দায়ে খুব সুন্দৰভাৱে মাংস বনাই আছে, তামাম খানা, লগত সহযোগী দত্ত। পুৰা তামাম তাৰ পুৰা হেতা মাৰি আছে আৰু এইখন। কথা নহয়।